নমস্কাৰ স্বাগতম জনাইছো বাতৰিলৈ মই গীতাশ্বৰ পুনপটিয়াক আপোনালোকক লৈ যাবলৈ বিচাৰিম গুজৰাটলৈ কামেশ্বৰ মন্দিৰত এয়া অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী ভোটদান ইতিমধ্যে কৰিছে অমিত শ্বাহে গান্ধীনগৰ সমষ্টিত ভোট দিছে অমিত শ্বাহে মন্দিৰত সেৱা ললে অমিত শ্বাহে কামেশ্বৰ মন্দিৰ আৰু অমিত শ্বাহৰ ভোটদান পৰ্ব আমি দৃশ্য কিছু দেখুৱাইছো আৰু এতিয়া সমগ্ৰ ৰাজ্যতে যি ভোটৰ পৰ্ব চলি আছে পুৱা 7 বজাৰে পৰা 4টা সমষ্টিত ৰাজ্যত যি ভোটদান পৰ্ব সমগ্ৰ দেশৰ 94টা সমষ্টিৰ বাবে আজি নিৰ্বাচন অনুষ্ঠিত হৈছে ৰাজ্যৰ 4খন আসনৰ বাবে এই নিৰ্বাচন 4খন আসন গুৱাহাটী ধুবুৰী কোকৰাঝাৰ আৰু বৰপেটা 47 গৰাকী প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ধাৰণ কৰিব ই ভি এমত ভোটাৰে আজি সমগ্ৰ দেশত প্ৰায় 1351 গৰাকী প্ৰাৰ্থীৰ ভাগ্য ই ভি এমত বন্দী হ'ব বন্দী কৰিব ভোটাৰে আৰু ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ পুৱাই ওলাই আহিছে ভোটাৰসকল সেয়া আজি যিহেতু সমগ্ৰ দেশৰে 94টা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰিব 94টা সমষ্টিৰ আৰু অমিত শ্বাহ লগতে জয় শ্বাহ পুত্ৰ জয় শ্বাহৰ সৈতে অমিত শ্বাহক দেখা গৈছে পৰিয়ালৰ সৈতে দেখা গৈছে অমিত শ্বাহ ভোটদান কৰিবলৈ আহিছে অমিত শ্বাহ আজি কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থী আছে আৰু এই কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থীৰ মাজত অন্যতম হৈছে অমিত শ্বাহ গান্ধীনগৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমিত শ্বাহ গুজৰাটত গান্ধীনগৰত ভোটাধিকাৰ সাব্যস্ত কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু লগতে ভোটদান কৰিবলৈ পোনপটীয়াকৈ কিছু দৃশ্য আমি দেখুৱাইছোঁ অমিত শ্বাহ ভোটদান কৰিবলৈ ওলাই অহাৰ এইখিনি সময় অমিত শ্বাহে ভোটদান সাব্যস্ত বা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে গান্ধীনগৰ সমষ্টিৰ কেণ্ডিডেট অমিত শ্বাহ প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আজি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যৰ 4খন সমষ্টিত অনুষ্ঠিত হৈছে তৃতীয় পৰ্যায়ৰ 4টা সমষ্টিৰ 4খন আসনৰ বাবে যুঁজ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য আজি নিৰ্ণয় হ'ব এই হেভিৱেট প্ৰাৰ্থীসকলৰ ভিতৰতে অমিত শ্বাহৰ ভোটদান বা অমিত শ্বাহো আছে হেভিৱেট প্ৰাৰ্থীৰ তালিকাত শীৰ্ষত আছে গুজৰাটৰ গান্ধীনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কেন্দ্ৰীয় গৃহমন্ত্ৰী বিজেপিৰ প্ৰাৰ্থী অমিত শ্বাহ আৰু বৰ্তমানৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ এয়া ভোটদান পৰ্ব পৰিয়ালৰ সৈতে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে পুত্ৰ জয় শ্বাহ আছে গুজৰাটৰ আহমেদাবাদ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আন এগৰাকী হেভিৱেট প্ৰাৰ্থী বিজেপিৰ হাসমুখ ভাই পাটিল হেভিৱেট প্ৰাৰ্থীৰ তালিকাত মধ্যপ্ৰদেশতো আছে বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থী ৰাজ্যখনৰ গুণা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই ইফালে জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগতে ভাগ্য নিৰ্ণয় হ'ব বিদৰ্ভ সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ তেওঁ বিদৰ্ভৰ পৰা তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে ভাগ্য নিৰ্ধাৰণ হ'ব একেধৰণে ৰাজগড় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিং ভূপাল সমষ্টিৰ বিজেপি প্ৰাৰ্থী অশোক শৰ্মাৰ একেদৰে তৃতীয় এয়া ভোট দি কেমেৰাৰ সন্মুখত পোষ্ট ইয়াৰ মুহূৰ্তত অমিত শ্বাহ পৰিয়ালৰ সৈতে অমিত শ্বাহে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত গান্ধীনগৰৰ সমষ্টিৰ প্ৰাৰ্থী অমিত শ্বাহ ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে কিছু সময় পূৰ্বেই তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী এইধৰণে তেওঁৰো আজি ভোটদান সাব্যস্ত কৰিলে অমিত শ্বাহে ইয়াৰ পূৰ্বে তেওঁ মন্দিৰত উপস্থিত হৈছিলগৈ আৰু গান্ধীনগৰ সমষ্টিৰ প্ৰাৰ্থী ভোটদানৰ পূৰ্বে মন্দিৰত সেৱা ললে অমিত শ্বাহে আৰু অমিত শ্বাহৰ ভোটাধিকাৰ সাব্যস্ত
তৃতীয় পর্যায়ের নির্বাচন 2024 সাধারণ নির্বাচনৰ আজি তৃতীয় পর্যায়ৰ ভোটদান পৰ্ব আৰু আমি দৃশ্য কিছু দেখুৱাইছো প্ৰধানমন্ত্ৰীয়ে ভোটাধিকাৰ সাব্যস্ত কৰাৰ সময়সুৱাখিনি প্ৰধানমন্ত্ৰী গৰাকী ইতিমধ্যে তেওঁ আজি কিছু সময় পূৰ্বে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে তাৰ পিছতে তেওঁ কেমেৰা সন্মুখত পোজো দিলে ভোটাধিকাৰ সাব্যস্ত কৰিছে ভোটাধিকাৰ আহমেদাবাদত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু লগতে কেবা গৰাকীও হেভিৱেট প্ৰাৰ্থীৰ ভোটাধিকাৰ সাব্যস্ত অমিত শ্বাহৰ পৰিয়াল লগত আছে আৰু তেওঁ ইতিমধ্যে ভোটদান কৰিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে আহমেদাবাদৰ নিশান হায়াৰ ছেকেণ্ডাৰী স্কুলৰ পৰা আহমেদাবাদস্থিত নিশান হায়াৰ ছেকেণ্ডাৰী স্কুলৰ যি ভোটদান কেন্দ্ৰ তাত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে সেই দৃশ্য আমি দেখুৱাইছো আৰু এই মুহূৰ্তত টিভিৰ স্ক্ৰীণত সপৰিয়ালে অমিত শ্বাহ সপৰিবাৰে অমিত শ্বাহ পৰিয়ালৰ সৈতে অমিত শ্বাহে ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই অহাৰ এইখিনি মুহূৰ্ত হেভিৱেট প্ৰাৰ্থীৰ শীৰ্ষত থকাৰ অন্যতম অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰো আজি ভাগ্য নিৰ্ধাৰণ হ'ব তেওঁ গান্ধীনগৰৰ প্ৰাৰ্থী গান্ধীনগৰ লোকসভা আসনখনৰ পৰা প্ৰতিদ্বন্দ্বিতাত নমা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ তেওঁ সপৰিয়ালে উপস্থিত হ'ল আৰু ইয়াৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু মত বিনিময়ো কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰাৰ লগতে তেওঁৰ ভোটাধিকাৰ তেওঁ আজি প্ৰায় 8 বজাতে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰে নিশান হায়াৰ ছেকেণ্ডেৰী স্কুলত আৰু এয়া আন কিছু প্ৰান্তৰৰ ভোটাধিকাৰ বা ভোটাৰৰ ये बताओ कि यहाँ वो जो आप आए हो क्या सोच के आए हो आप इतने परेशान भी हो चल फिर नहीं सकते हो क्या सोच के आए वोट डालने के लिए सोचा वोट डालने से पहले तो सोचा हुआ कि कैसा प्रत्याशी होना चाहिए जीतने वाला नहीं सोची घर वालों ने कहा उसे वही वोट डाल दिया कौन आया आपके साथ वोट डलवाने पापा ৰাজ্যিক প্ৰেক্ষাপটলৈ যদি উভতো চাৰিখন আসনৰ বাবে আজি ৰাজ্যত ভোট হৈছে চাৰিখন আসনৰ বাবে যুঁজ আৰু এই চাৰিখন আসন ধুবুৰী কোকৰাঝাৰ গুৱাহাটী আৰু বৰপেটা আৰু কোকৰাঝাৰৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ইউ পি পি এলৰ প্ৰাৰ্থী তেওঁ ভোটাধিকাৰ সাব্যস্ত ইতিমধ্যে কৰিছে তাৰ পূৰ্বে তেওঁ পূজা কৰিছিলে ঘৰত বাথৌ পূজা কৰিছিলে আৰু তেওঁৰ সৈতে কথা পাতিছিলে আমাৰ সতীৰ্থ হীৰকজ্যোতি মালাকাৰে এই মুহূৰ্তত মোৰ লগত যিহেতু ইউ পি পিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আছে আৰু তেখেতৰ যিহেতু ভোট কাজলগাঁও এটা ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰি ইতিমধ্যে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু তেখেতৰ পত্নীও এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু দুয়ো একেলগে যিহেতু যি ওচৰৰ যি ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তেখেতৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম ভোট দিলে পোৱাই যিহেতু প্ৰতিকূল বতৰ সত্ত্বেও ৰাইজ ওলাই আহিছে ভোটদান সাব্যস্ত কৰিলে এই মুহূৰ্তত কি ক'ব বিচাৰিব মই ভগৱানক ধন্যবাদ জনাইছোঁ যে পুৱাৰ ভাগতে মই ভগৱান মোৰ আৰাধ্য দেৱতা বাথৌবাৰী মই মানে সেৱা জনাই আহিছোঁ তাৰপিছত মই নিজৰ জন্মধাত্ৰী মাতৃ তেখেতকে সেৱা জনাই আহিছোঁ আৰু প্ৰতিকূল বতৰ বুলিয়ে নহয় মই মানে ধন্যবাদ জনাম প্ৰকৃতিক কিয়নো যোৱা কেইদিনমান ধৰি বহুত গৰমত মানুহে ছটপটাই আছিলে আজি বৰষুণ হৈ এইখিনি এটা শান্তি এটা পৰিৱেশ আৰু এটা ভাল এটা পৰিৱেশত ৰাইজ আহি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেখেতে এইখিনি সুযোগ পাইছে তো ময়ো মোৰ ভোটাধিকাৰ মোৰ গাঁৱৰ এটা চেণ্টাৰ 350 নং টাঙ্গাবাৰী এল পি স্কুলত মই ভোটদান সাব্যস্ত কৰিছোঁ আৰু ইয়াত আহি যিটো মোৰ সমষ্টিৰ কাৰণে মোৰ নিজৰ কাৰণে মই ভোটদান কৰিবলৈ পাৰিছোঁ তাৰ কাৰণে মই আনন্দ লাগিছে আৰু ৰাইজ যিটো এইবাৰ এইবেলি এন ডি এৰ পক্ষত আছে আৰু এন ডি এক যিটো সমৰ্থন কৰাইছে স্বতঃস্ফূৰ্তভাৱে ভোটটো আমি তেনেকৈ লাভ কৰিম সিংহভাগ মানে ভোট আজি এন ডি এ হিচাপে আমি পাবলৈ সক্ষম হ'ম আৰু মোৰ জিকাটো
100% sure. যেটো বিপিএফে এটা কথা কৈছে যে তেওঁলোকে তেওঁলোকে কৈছে যে যেটো ইউপিপিএলৰ পৰা আমুৱাই গৈছে কুকৰাজাবাকী এবাৰ বিপিএফক বিচাৰিছে বুলি কৈছে বিপিএফে এটা কথা দাবী কৈছে যে এবাৰ তেওঁ কুকৰাজা সমষ্টিটো তেওঁলোকে জয়লাভ কৰিব বুলি বিগত চৰকাৰ তেখেতসকলৰ চৰকাৰৰ দিনত যিখিনি ইয়াত ঘটনা পৰিঘটনাবোৰ হৈছিলে আৰু ৰাইজে ৰাইজক মানে জ্বলা কোলা খুৱাইছিলে ইয়াত কোনো শান্তি নাছিলে জীৱনৰ নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা ইয়াত নাছিলে জাতি জনগোষ্ঠীৰ মাজত বিশ্বাস বোলা বস্তুটো নোহোৱা হৈছিলে ভাতৃত্ববোধটো একেবাৰে নোহোৱা হৈছিলে কিন্তু আজি আমাৰ চৰকাৰ ইউ পি পি এল চৰকাৰ এন ডি এ চৰকাৰ অহাৰ পিছত মিত্ৰজোঁটৰ চৰকাৰ অহাৰ পিছত এই অঞ্চলত শান্তি বিৰাজ কৰিলে মানুহে জীৱনৰ নিৰাপত্তা পালে আজি মানুহে একেবাৰে কোনো ভয় নলগাকৈ আমাৰ গোটেই অঞ্চলত তেওঁলোকে ফুৰিব পাৰে তেওঁলোকে বিজনেছটো কৰিব পাৰে মানে তেওঁলোকে নিজৰ যিখিনি গন্তব্যস্থান তাত মানে একেবাৰে অনায়াসে তেখেতসকলে যাব পাৰে বা ঘূৰিব পাৰে তেনে ক্ষেত্ৰত আজি এন ডি এ যিটো চৰকাৰৰ দিনত সেই এই পৰিৱেশটো আমি দিব পাৰিছোঁ ইয়াৰ মানে যিখিনি অধিকাৰ সেই অধিকাৰখিনি ৰাইজক দিব পাৰিছোঁ তেনে ক্ষেত্ৰত ৰাইজ নিশ্চয় এন ডি এৰ পক্ষত থাকিব তাৰ মানে কোনোবা দল বা কোনোবা ৰাজনৈতিক বা কোনোবা প্ৰাৰ্থীৰ পক্ষে তেওঁলোকে নিজৰ ৰায়দান কৰিব সেইটো মই কেতিয়াও ভবা নাই মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব কংগ্ৰেছ আছে যিহেতু আৰু জি এছ পিও যিহেতু প্ৰাৰ্থিত্ব প্ৰদান কৰিছে যিহেতু নৱহৰণীয়া এতিয়া সাংসদ বুলি ক'ব লাগিব নৱহৰণীয়া ইতিমধ্যে যিহেতু তেওঁ টিকট লাভ তেখেতৰ যিহেতু উচ্চতম ন্যায়ালয়ত গোচৰ চলাৰ পিছত যিহেতু টিকট লাভ নকৰিলে বা খেলিব নোৱাৰিলে গতিকে আপুনি মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব বুলি ভাবে চাওক 19-20 হ'লে প্ৰতিদ্বন্দ্বিতা বুলি কথা ওলায় কিন্তু ইয়াত আজি আমি ফাৰ্ষ্ট এটা ডিফাৰেঞ্চত মানে আমি জিকিবলৈ গৈ আছোঁ যে মোৰ দেন 3 লাখ ভোটৰ আৰু এই মুহূৰ্তত দুটা দৃশ্য দেখুৱাইছো নৰ্মদা নদীত সেয়া পূজা অৰ্চনা আগবঢ়াইছে শিৱৰাজ সিং চৌহানে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী বিদৰ্ভৰ তেওঁ নিৰ্বাচনী যুঁজত বিদৰ্ভৰ পৰা তেওঁ অৱতীৰ্ণ হৈছে আৰু আনহাতে ইয়াৰ আন এটা দৃশ্য দেখুৱাইছো অমিত শ্বাহে পূজা অৰ্চনা কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰাৰ পূৰ্বে তেওঁ এইধৰণে পূজা অৰ্চনা আগবঢ়ালে আৰু তাৰপিছত তেওঁ কামেশ্বৰ মন্দিৰত পূজা অৰ্চনা আগবঢ়াই তেওঁ তাৰপিছত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ গৈছে দুটাকৈ দৃশ্য এফালে আনহাতে আমি দেখুৱাইছো মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান অন্যতম বিজেপিৰ এগৰাকী হেভিৱেট প্ৰাৰ্থী এগৰাকী অন্যতম ৰথী মহাৰথীসকলৰ তালিকাত থকা অন্যতম এগৰাকী আৰু তেওঁ ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে তাৰ পূৰ্বে এইধৰণে পূজা অৰ্চনা কৰিছে নৰ্মদা নদীত ইফালে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনত এয়া যি দৃশ্য দেখুৱাইছে আহমেদাবাদৰ নিশান হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে তেওঁ আজি প্ৰায় এঘণ্টামান পূৰ্বে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ভোটদান কৰি অহাৰ পিছতে যি ভোটদান কৰি অহাৰ পিছতে তেওঁ ভোটৰ বাবে তেওঁ পোষ্ট দিছে যি তেওঁ ভোটদান কৰি অহাৰ পিছত যি চিহ্ন সেয়া দেখুৱাইছে আৰু যি আচলতে তেওঁ যি যি ভোটদান কৰি অহাৰ পিছত সচৰাচৰ যি ধৰণে আঙুলিত ইংক লগোৱা বা সেই বিশেষ ইংকবিধ লগোৱা যিখন ফটো সেই ফটোৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীয়েও পোজ দিছে আৰু এই মুহূৰ্তত আন এটা দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক আৰু কিছুমান পূৰ্বে অমিত শ্বাহ উপস্থিত হৈছিলগৈ মন্দিৰত আৰু ইতিমধ্যে অমিত শ্বাহেও কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়েও তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে সপৰিয়ালে তেওঁ ভোট দিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তাৰ পূৰ্বে এয়া মন্দিৰত উপস্থিত হোৱাৰ মুহূৰ্তত অমিত শ্বাহ এইখিনিতে ল'ম এটা চমু বাণিজ্যিক বিৰতি মূল সূত্ৰী আন আন সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সমানে ফেৰ মাৰি আগুৱাই যাব পাৰে সেইকাৰণে সংৰক্ষণৰ গোটেই এই ধাৰণাটোৰ সৃষ্টি হৈছিলে আৰু সময়ে সময়ে এই ধাৰণাটোৰ পৰিৱৰ্তন ঘটিছে বিশেষকৈ ভাৰতবৰ্ষত 2000 বছৰ ধৰি যি চলি আছিলে জাত পাতৰ ব্যৱস্থা নিম্ন জাতিৰ লোকসকলক শোষণ কৰা হৈছিল নিষ্পেষণ কৰা হৈছিল উচ্চ জাতিৰ লোকসকলৰ যোগেদি এই প্ৰক্ৰিয়াক বন্ধ কৰিবলৈ বা নিম্ন জাতিৰ লোকসকলক হিন্দু ধৰ্মৰ নিম্ন জাতিৰ লোকসকলক যাতে আগবঢ়াই লৈ আহিব পাৰি তাৰ কাৰণে সেই যি 1100 সম্প্ৰদায় ক্লাছিফাই কৰা হৈছিল সেই সম্প্ৰদায়ক লোকসকলক চিডুল কাষ্টৰ তালিকাত অন্তৰ্ভুক্ত কৰা হ'ল যাতে এই যি 2000 বছৰীয়া কাষ্ট ছিষ্টেমৰ যি শিকলিৰ পৰা তেওঁলোক মুক্ত হ'ব পাৰে যাতে আৰু মূল সুঁতিলৈ তেওঁলোক আহিব পাৰে আৰু সেইকাৰণে চিডুল কাষ্টসকলৰ মাজত মুছলমানসকলক
অন্তৰ্ভুক্ত কৰিব পৰা নাযায় বা কৰাৰ কোনো যুক্তি নাই কাৰণ হিন্দুসকলৰ যি বৰ্ণবৈষম্য সেই বৰ্ণবৈষম্যক নিৰ্মূল কৰিবলৈ চিডুল কাষ্টৰ এই ধাৰণাৰ অনুসূচিত জনজাতিৰ অনুসূচিত জাতিৰ তালিকাত সেই 1100 সম্প্ৰদায়ৰ লোকক চিনাক্ত কৰি অন্তৰ্ভুক্ত কৰা হৈছিল এই 1100 সম্প্ৰদায়ৰ লোক হৈছে 2000 বছৰ ধৰি বিভিন্ন ধৰণে উচ্চ জাতিৰ লোকসকলৰ সন্মুখত শোষণৰ নিষ্পেষণৰ বলি হৈ থকা লোক আৰু তাৰ সমান্তৰালকৈ চিডুল ট্ৰাইবৰ ধাৰণাটোৰ সৃষ্টি হ'ল সেইসকল জনগোষ্ঠীয় লোক যিসকল জনগোষ্ঠীয় লোকক শ্ৰেণীভুক্ত কৰা হৈছে কিছুমান বৈশিষ্ট্যৰ যোগেদি জিঅ'গ্ৰাফিকেল আইচলেশ্যন বা চাইনেজ অৰ্থাৎ লাজকুৰীয়া স্বভাৱ বা এক পৃথক সংস্কৃতি পৃথক তেওঁলোকৰ জীৱন ধাৰণৰ প্ৰণালী বা পৃথক তেওঁলোকৰ জীৱন ধাৰণ বা মূলসুঁতিৰ যিসকল যি সমাজ সেই সমাজৰ পৰা দূৰত তেওঁলোকৰ বাসস্থান ইত্যাদি ইত্যাদি বিভিন্ন পাঁচৰ পৰা ছয়টা বৈশিষ্ট্যৰ যোগেদি সেই জনগোষ্ঠীসমূহক নিৰ্ধাৰণ কৰা হৈছে চিনাক্ত কৰা হৈছে চিনাক্ত কৰি চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে প্ৰায় 750টা জনগোষ্ঠীক 1950 চনত চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছিল পৰ্যায়ক্ৰমে কিন্তু আন আন জনগোষ্ঠীক অন্তৰ্ভুক্ত কৰা হ'ল উদাহৰণস্বৰূপে অসমৰ ছয় জনগোষ্ঠীয়ে চিডুল ট্ৰাইবৰ তালিকাত এছ টি তালিকাত অন্তৰ্ভুক্ত হ'বলৈ প্ৰায় 60 দশকৰ পৰা আন্দোলন কৰি আছে দেশৰ বিভিন্ন প্ৰান্তৰ হিমাচল কওক তামিলনাডু কওক বিভিন্ন প্ৰান্তৰ বিভিন্ন সম্প্ৰদায়ৰ লোক তেওঁলোকৰ বৈশিষ্ট্য অনুসৰি এলিজিবিলিটি অনুসৰি চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত হৈছে কিন্তু অসমৰ ছয় জনগোষ্ঠী এই তালিকাত এতিয়া অন্তৰ্ভুক্ত হ'ব পৰা নাই এটা নিয়ম আছে এই তালিকাত অন্তৰ্ভুক্ত হোৱাৰ কিন্তু তেওঁলোক অন্তৰ্ভুক্ত হোৱা নাই মুছলমানৰ প্ৰসংগলৈ আহিম কিন্তু অ' বি চিৰ প্ৰসংগটো উত্থাপন কৰিব বিচাৰিছোঁ ভাৰতবৰ্ষত কেৱল এছ টি এছ চিয়ে নহয় অন্যান্য পিছপৰা শ্ৰেণীৰ লোক আছে 52% আছে বুলি নিৰ্ধাৰণ কৰা হয় কাৰণ শেষৰটো যি ব্ৰিটিছে কৰা কাষ্ট চেঞ্চাছ 1931 চনৰ যিটো চেঞ্চাছৰ দায়িত্বত অসমত চি এছ মালেন আছিলে যাক অসমৰ লোকসকলে কলকুৱলি মুলান চাহাব বুলি কয় চি এছ মালেন আছিলে আৰু সেই 31 চনৰ চেঞ্চাছটোত ভাৰতবৰ্ষত কাষ্ট চেঞ্চাছ কৰা হৈছিল তাৰপিছত 1941 চনত দ্বিতীয় বিশ্বযুদ্ধৰ কাৰণে চেঞ্চাছ নহ'ল আৰু 1951 চনৰ পৰা যেতিয়া স্বাধীন ভাৰতত চেঞ্চাছ হৈছিল কাষ্ট চেঞ্চাছ হোৱা নাছিল এতিয়া ৰাহুল গান্ধীয়ে বা কংগ্ৰেছে কাষ্ট চেঞ্চাছৰ দাবী উত্থাপন কৰিছে যদিহে তেওঁলোকৰ চৰকাৰ হয় কাষ্ট চেঞ্চাছ কৰিব আৰু যিধৰণে পৰিসংখ্যা ওলায় সেইধৰণে সেই কাষ্টৰ লোকসকলক বেনিফিট সুযোগ আগবঢ়োৱা হ'ব সেয়া অন্য বিষয় মই অ' বি চিৰ কথাটো ক'বলৈ বিচাৰিছো 1900 মগজুৰ বিকাশৰ বাবে আৰু আছে প্ৰটিন সুস্থ জন্মকালীন ওজনৰ বাবে হৰলিক্স মাদাৰ্ছ প্লাছ আজি ভোটৰ দিন নিৰ্বাচন চলি আছে বা 7 বজাৰ পৰা ভোটদান পৰ্ব চলি আছে পোনপটীয়াকৈ অমিত শ্বাহৰ ভাষ্য আমি আগবঢ়াইছো देश भर में आज जहां जहां मतदान है वो सभी मतदाता और गुजरात के मतदाता एक ऐसी सरकार चुनेंगे जो स्थायित्व भी देगी सुरक्षा भी देगी समृद्धि भी देगी गरीबी से मुक्त भारत बनाएगी मैं आज के लोकतंत्र के इस पर्व के अवसर पर सभी देशवासियों को बहुत बहुत शुभकामनाएं देता हूं और फिर से एक बार पुरजोश वोटिंग कर लोकतंत्र के इस पर्व में हिस्सा लेने की अपील करता हूं आज देश में तीजा चरण नु मतदान छे गुजरात नी वधेली 25 से 25 सीटों पर आज मतदान थवानु छे हूं गुजरात नी जनता ने अने विशेष करी ફર્સ્ટ ટાઈમ વોટરને અપીલ કરવા માંગુ છું કેવી સરકાર માટે આપણે સૌ વોટિંગ કરીએ જે દેશને સ્થિરતા આપે સુરક્ષા આપે સમૃદ્ધ બનાવે ગરીબીનું સંપૂર્ણ ઉન્મૂલન કરે અને વિકસિત અને આત્મનિર્ભર ભારતની રચના કરે એક એવી સરકાર આપણે ચૂંટીએ જે સમગ્ર વિશ્વમાં દરેક ક્ષેત્રમાં ભારત નંબર 1 બને એવી સરકાર અને એવા પક્ષ માટે આપ સૌ વોટિંગ કરો એવી મારી આપ સૌને અપીલ છે લોકશાહીના આ મહોત્સવમાં સૌ ગુજરાતીઓ દર વખતની જેમ રંગે ચંગે ઉત્સાહથી ઉમંગથી ભારી સંખ્યામાં વોટિંગ કરે અને અંતે આપનું વોટિંગ જ ભારતના વિજયનું કારણ બનશે એનો મને વિશ્વાસ છે વંદે માતરમ
খুব খুব শুভেচ্ছা। অমিত শাহে ইতিমধ্যে গান্ধীনগরত ভোটাধিকার সাব্যস্ত করেছে আর তারপর সাংবাদিকর সহ হওয়া মত বিনিময়ত ভোটাধিকার সাব্যস্ত করবলে জনতাক ওলা কয় সুস্থ সরকারের কথা কৈছে অমিত শাহে। আর ভোটদানের পূর্বে মন্দিরত এই ধরনের পূজা অর্চনা আগবাইছিল কেন্দ্রীয় গৃহমন্ত্রীগিয়ে। গান্ধীনগরের নির্বাচনী যুঁজত অবতীর্ণ হয়েছে আর সপরিয়ালে উপস্থিত হয়েছিল ভোটদান কেন্দ্রত। সেই দৃশ্য আমি পুনপটিয়াকৈ আপনার দেখাইছো। আর ইয়া ভোটদান সাব্যস্ত করা অমিত শাহর তার ভোটদান সাব্যস্ত করার তার ঠিক পূর্বে মন্দির উপস্থিত হয়েছিল পূজা অর্চনা আগবাই। সময়খিনিতে আন এটা বাণিজ্যিক বিরতির।